চাহি চাহি এয়া চাওকচোন এয়া চাওকচোন যিখিনি ভাবি আছিলো সেইটোৱে হ'ল ইমান ধুনীয়া ভবা মতে হ'ল যিটো ভাবিছিলো লক্ষ্মী বোৱাৰী এজনী আহিলে আহা আহা ভিতৰলৈ আহা হ'ব হ'ব দে ভালে আছে ভালে আছো বিয়নী শুনিছো এই ল'ৰাটোৱে হেনো আৰু এজনী বিয়া পাতিলে হয় আনিলে আনিলে এয়া বেছি দিন হোৱা নাই আৰু আনিলে কিন্তু এটা কথা বিয়নী চা এটা ল'ৰা এজনী থাকোঁতে আৰু দুজনী যিজনী বিয়া পাতিছে নহয় জানো সেইটো বৰ ভাল হোৱা নাই কিন্তু এটা কথা বিয়নী পাছত আপুনি বুজিব বহুত অশান্তিৰ সৃষ্টি হ'ব এতিয়া শুনিছোঁ বিয়নী বেয়া নাপাবা মই কোৱাৰ কাৰণে বিয়নী হেনো খুব ভাল পাইছে হেনো এই নতুন বোৱাৰীজনী বৰ ধুনীয়াকৈ আদৰ সাদৰ কৰি আওকালি লৈছে পাছত পস্তাব বিয়নী সেইটো হয় বিয়নী হয় কিন্তু পাছত বহুত হেৰি অশান্তি হ'ব এতিয়া ডাঙৰজনীয়ে বেছি মনত কিমান কষ্ট পাইছে এতিয়া শুনি পাইছোঁ বিয়নীয়ে হেনো খুব নতুনজনীক মৰম কৰে ডাঙৰজনীক সিমান ইণ্টাৰেষ্ট নিদিয়ে বুলি কোৱা শুনিছোঁ নেকি বোৱাৰী কেনেকৈ আছে মা দেউতা আছে বাই ভনী তুমি সেইটো ক'লে মানে বেয়া পাবা ন তুমি এটা ভুল কৰিলা নহয় এনেকৈ এজনী থাকোঁতে তুমি কেলৈ আমাৰ ল'ৰাটোৰ লগত এনেকৈ গুচি আহিলা তুমি আগতে জানানে নাই আগতে এজনী আছে বুলি নাজানো তেতিয়াহ'লে কোনো কথা নাই এতিয়া কি কৰিব উপায় নাই ন আহিলা যেতিয়া ভালকৈ মিলি খাবা আৰু ডাঙৰজনীক সন্মান কৰিবা তেনেকৈ তেতিয়া তই ধুবি আকৌ মোক কি মই অকল কামকে কৰি থাকিম নেকি মই বেলেগ কাম নাই মই কি চাকৰ নেকি মই অকল কাঁহী বাতি ধুই থাকিব লাগে কাপোৰ ধুই থাকিব লাগে মই নিজৰ কাম নিজে কৰিবি আজিবা মই নোৱাৰো দেই কিয় কৰিম দহটো মই তেখেতে মোক ভালকৈ পেলাই বিয়া পাতিছে তোমাক কলা বুলিহে মোক বিয়া পাতিছে গতিকে তুমি কৰিবই লাগিব মই কিয় কৰিম যোৱা তুমি এতিয়া এই মাত্ৰ ধুই আনাগে